শুনো, এইজনী তোৰ মা মইনাজনী হয় নে নহয়, আহি আছে আজি কথাটো কৈয়ে দে কি ক। আজি কথাটো ক'বই লাগিব আৰু, আমাৰ ঘৰলৈ যায় নে নাযায় আহিলো বোলে, যিহেতু কথাটো কৈ কৈ হে নোৱাৰিব। অ মইনা ৰ'বাচোন কথা অকণ, তুমি আমাৰ ঘৰলৈ যাবা নাই ব'লা, আজিয়ে লৈ যাওঁ তোমাক, যাবা নাই কোৱা। ইচ তামাম লাজ কৰে আৰু দেই। লৈ যাওঁ আজি, দেৰি নকৰিবি আৰু।